মৰ্ণিং গাইজ, ৱেলকাম বেক টু মাই চেনেল এ এছ 32 ৰাইডাৰ। তো আজি ৰাতিপুৱা গা ধুই দিলোঁ 4টা বজাতে, কাৰণ মই গৈ আছোঁ যোৰহাট, কাৰণ মোৰ SSC এক্সাম আছে, 4টা বজাৰ ৰিপৰ্টিং টাইম আছে। তো ৰাতিপুৱাই সোনকালে ওলাই দিছোঁ, কাজিৰঙা হৈ যাম। আপোনালোকে ব্লগটো লাষ্টলৈকে চাই থাকিব, বহুতে ভাল লাগিব। আহো তো ফাইনেলি ঘৰৰ পৰা ওলালোঁ। আপোনালোকে ভাবি আছে চাগে মই অকলে যাম, অকলে নাযাওঁ, মোৰ লগত আৰু এটা যাব সীমান্ত, তো সি আছে চান্দনন্তৰ ঘৰত, তো তাক পিক আপ কৰিলোঁ সিহঁতৰ ঘৰৰ পৰা, তাৰপিছত গৈ আছোঁ। চেণ্ডেল কিবা এটা বাজি আছিলে, তো লিউকটো নাই, পুৰা মোবিল দি কাম চলাবলৈ দিয়া হৈছে। তো গাঁৱৰ পৰা ওলাই দিলোঁ, এতিয়া আহি পেলাই তেল ভৰাবলৈ কোবাইছোঁ, তেল ভৰাই লওঁ, তেল ভৰাই পেলাই আৰু ৰখাত নাই। ফুল টেংকি তেল ভৰাই চাৰিআলিৰ পৰা ওলাই দিলোঁ, এতিয়া আহি পালোঁ কাজিৰঙা। ৰাস্তাত ভিডিঅ' কৰা নহ'ল, কাৰণ এক্সামৰ কিবা এটা টেনশ্যন লৈ পেলাই অহা হৈছে, তো ভিডিঅ' চিডিঅ' ইমান কৰা নাই। তো একে কাজিৰঙাত আহি পাই ভিডিঅ' ক্লিপ লৈছোঁ, তো চাওক আপোনালোকে কাজিৰঙাখন। বহুত দূৰ অহাৰ পিছত ফাইনেলি এটা ইয়াত গঁড় দেখা পালোঁ দলনিৰ মাজত। তো গঁড়টো আপোনালোকক দেখাই আছোঁ,
আপোনালোকে জানেই কাজিৰঙা এশিঙীয়া গঁড়ৰ কাৰণে বিখ্যাত। কাজিৰঙা বুলিয়ে নহয় গোটেই অসম এশিঙীয়া গঁড়ৰ কাৰণে বিখ্যাত। তো সেইটোৱে হৈছে এশিঙীয়া গঁড়। এইয়া দলনিৰ মাজত আছে, জুম কৰি দিছোঁ অলপ। গড় চাই, ম চাই, হৰিত চাই, কাজিৰঙা পাৰ হৈ, বোকাঘাট পাৰ হৈ এতিয়া যোৰহাট পালোহি। তাকে যোৰহাটতহে ভিডিঅ' অন কৰিছোঁ আৰু। এতিয়া যোৰহাট সোমাই পেলাই সোমোৱাৰ লগে লগে এটা বহুতেই ধুনীয়া বস্তু দেখিবলৈ পোৱা যায়। এইটো স্বৰ্গদেউ চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰ। সোমাবলৈতো নোৱাৰোঁ, বাহিৰে বাহিৰে চাই গৈছোঁ আৰু। সেইটোৱে দেখাবলৈ ভিডিঅ'টো কৰিলোঁ। তো হেল্ল' গাইজ, গুড ইভিনিং। তো আমি আহি পালোঁ যোৰহাট। যোৰহাটত এতিয়া আহি পাই পেলাই ৰুম ল'লোঁ। এইটো দেখাই আছোঁ আপোনালোক, এইটো আমাৰ ৰুমটো। এইখন সীমান্ত বেড, হেলমেট বেড, আমাৰ বস্তু হেলমেটবিলাক ৰখা হৈছে। এতিয়া অলপ পিছতে মোৰ এক্সাম আছে, এক্সামটো দিব যাম। ফ্ৰেছ হৈ লওঁ ধুনীয়াকৈ, ফ্ৰেছ হৈ পেলাই এক্সামটো দিব যাম। এক্সামটো দি আহি পেলাই তো আজি ব্লগটো ষ্টাৰ্ট হৈছে যোৰহাটৰ পৰা। কালি আমি আহি পালোঁ যোৰহাটত, যোৰহাটতে থাকি দিলোঁ। আজি হৈ গ'ল 14 তাৰিখ। আজি ইয়াৰ পৰা ডাইৰেক্ট ঘৰ যোৱাৰ কথা আছিলে, কিন্তু প্লেনিংটো অলপ চেঞ্জ হ'ল। আজি যাম আমি যোৰহাটৰ পৰা শিৱসাগৰ, শিৱসাগৰ হৈ পেলাই ডিব্ৰুগড় হৈ পেলাই আমাৰ বিশ্বনাথ চাৰিআলি যাম, মানে ঘৰ। আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব,